টেঙাখাটত পুনৰ মহিলা সন্ধানহীন। ডিব্ৰুগড় জিলাৰ টেঙাখাট আৰক্ষী থানাৰ অন্তৰ্গত নকাৰী হেনচুৱা গাঁৱৰ বিনীতা বৰুৱা নামৰ এগৰাকী মহিলা যোৱা 27 জানুৱাৰীৰ পৰা সন্ধানহীন হৈ আছে। প্ৰাপ্ত খবৰ অনুসৰি দিন হাজিৰা কৰিবলৈ ওলাই যোৱা পুত্ৰ তুমন বৰুৱা ঘৰত আহি মাকক নেদেখি বিচাৰ খোচাৰ কৰি আজি পৰ্যন্ত উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই মাক বিনীতা বৰুৱাক। তুমনে মাতৃ সন্ধানহীনৰ খবৰ গাঁৱৰ ওচৰ চুবুৰীয়াক অৱগত কৰি বৰ্তমান টেঙাখাট আৰক্ষী থানাত এখন এজাহাৰো দাখিল কৰিছে। ইয়াৰ বিষয়ে ক'বলৈ গ'লে আমি গাঁওবৰ্গক অৱগত কৰিছোঁ, টেঙাখাট আৰক্ষী থানাকো আমি অৱগত কৰিছোঁ আৰু লগতে FIR দাখিল কৰা হৈছে টেঙাখাট আৰক্ষী থানাত। কিন্তু কোনো খবৰ খাতি পোৱা নাই এতিয়ালৈকে আমি কাৰো পৰা। আৰু যদি কোনোবাই এই মোৰ মা বিষয়ে যদি কোনোবাই খবৰ খাতি পায় তথা মোৰ মা নাম বিনীতা বৰুৱা, ওচৰত টেঙাখাট থানাত অৱগত কৰিবৰ কাৰণে মই সদৌৰ ৰাইজক মই অনুৰোধ জনালোঁ। ঘৰত কিমানমান সময়ৰ পৰা নাই মই সেই কথাটো সঠিকভাৱে নাজানো মানে মই মোৰ বন্ধুৰ দুলাপ গগৈৰ ঘৰত মই এই ঘৰ এটি বনাই আছিলোঁ। তো তাত বাঁহৰ ঘৰ হয়, তো তাত মোক মই দিন হাজিৰা কৰিবলৈ গ'লোঁগৈ। তো মই যেতিয়া দুপৰীয়া ভাত খাবলৈ আহিছিলোঁ, দুপৰীয়া ঠিক মই 12:00 আহিছোঁ, তেতিয়া ঘৰতে আছিল। কিন্তু মই 4:00 যেতিয়া মই কাম ছুটিকৈ আহিলোঁ তেতিয়া কিন্তু মই ঘৰত দেখা নাপালোঁ। তেতিয়া মই ভাবিছিলোঁ যে ক'ৰবাৰ দোকান গ'ল ঢুকাই বুলি ভাবিছিলোঁ। আৰু তাৰপিছত মই ওচৰ ৰাইজক খবৰ কৰিলোঁ, সকলোকে এনেকৈ ফোনা ফোনি কৰা হৈছে, সকলোৱে কৈছে এই দোকান গৈছে আহিব বুলি। কিন্তু ক্ৰমান্বয়ে ৰাতি হৈ আহি আছে কিন্তু ঘৰত নাই। তো ৰাইজে সকলোৱে হতাশ হৈ গৈছে। আৰু হতাশ হৈ যোৱাৰ লগে লগে সকলোৱে বিচাৰ খোচাৰ কৰিছে বাগান হাবি নাট পুখুৰী সকলোতে মানে তদন্ত চলাইছে, কিন্তু বিচাৰ খোচা হোৱা নাই। আৰু মোৰ ভাইটিও গম নাপায়। মোৰ ভাইটি এই ওচৰৰে গাঁৱৰ বিজয় হাজৰিকাৰ ঘৰত পকামিস্ত্ৰী যোগালি লাগি আছিল। আমি দুইজন ককাই ভাই আমি একো গম নাপাওঁ কেতিয়া গৈছে আৰু ক'লৈ গৈছে একো গম নাপাওঁ। আৰু ঘৰত কৈ থৈ যোৱা নাই। ৰাইজক পুনৰবাৰ অনুৰোধ জনাব নেকি কিবা? ৰাইজক এটাই অনুৰোধ জনাওঁ, আমাৰ মাক যদি পায় বা দেখা যদি পায়, কিন্তু আপোনালোকে টেঙাখাট থানাত অৱগত কৰিবৰ কাৰণে মই অনুৰোধ জনালোঁ। প্ৰয়াত বিজয় বৰুৱাৰ পত্নী বিনীতা বৰুৱা হঠাৎ সন্ধানহীন হোৱা খবৰে অঞ্চলটিত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। টেঙাখাটৰ পৰা ৰূপম গগৈ ৰিপৰ্ট, টেঙাখাট লাইভ।